নমস্কাৰ, আপোনালোকে প্ৰত্যক্ষ কৰি আছে পিএ নিউজ। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কোষবাৰীত AIUDF দলৰ সমৰ্থকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। 35 নং অভয়াপুৰী দক্ষিণ বিধানসভা সমষ্টিত মহাজোঁটে AIUDFৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰাৰ বাবে কোষবাৰীত দলীয় নেতাকৰ্মীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কোষবাৰীত AIUDF দলৰ সমৰ্থকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। 35 নং অভয়াপুৰী দক্ষিণ বিধানসভা সমষ্টিত কংগ্ৰেছ মহাজোঁটে AIUDFৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰাৰ বাবে কোষবাৰীত দলীয় নেতাকৰ্মীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। দলীয় কৰ্মীসকলে বদৰউদ আজমল হাই হাই, আমিনুল ইছলাম হাই হাই, বদৰউদ আজমল মৰ্দাবাদ, আমিনুল ইছলাম মৰ্দাবাদ আদি ধ্বনিৰে আকাশ বতাহ পাই তোলে। আনহাতে সমষ্টিটোত AIUDF দলৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে দলীয় কৰ্মীসকলে নিৰ্দলীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কথা উল্লেখ কৰে। এনেদৰে বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কোষবাৰীত AIUDF দলৰ সমৰ্থকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। 35 নং অভয়াপুৰী দক্ষিণ বিধানসভা সমষ্টিত কংগ্ৰেছ মহাজোঁটে AIUDF দলৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰাৰ বাবেই কোষবাৰীত দলীয় নেতাকৰ্মীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। দলীয় কৰ্মীসকলে বদৰউদ আজমল হাই হাই, আমিনুল ইছলাম হাই হাই, বদৰউদ আজমল মৰ্দাবাদ, আমিনুল ইছলাম মৰ্দাবাদ আদি ধ্বনিৰে আকাশ বতাহ কঁপাই তোলে। আনহাতে সমষ্টিটোত AIUDF দলৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰিলে দলীয় কৰ্মীসকলে নিৰ্দলীয় প্ৰাৰ্থীক প্ৰক্ষেপ কৰাৰ কথাও উল্লেখ কৰে। ইতিমধ্যে বঙাইগাঁও জিলাৰ তিনিওটা বিধানসভা সমষ্টিতে কংগ্ৰেছৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব দিয়া হৈছে আৰু ইয়াৰ ঘোৰ বিৰোধিতা কৰিছে AIUDF দলে, যাৰ পৰিণতিত বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ কোষবাৰীত এনেদৰে AIUDF দলৰ সমৰ্থকসকলে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য হয়। 35 নং অভয়াপুৰী দক্ষিণ বিধানসভা সমষ্টিত কংগ্ৰেছ মহাজোঁটে AIUDFৰ প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান নকৰাৰ বাবেই কোষবাৰীত এনেদৰে দলীয় নেতাকৰ্মীয়ে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। দলীয় কৰ্মীসকলে বদৰউদ আজমল হাই হাই, আমিনুল ইছলাম হাই হাই, বদৰউদ আজমল মৰ্দাবাদ, আমিনুল ইছলাম মৰ্দাবাদ আদি ধ্বনিৰে আকাশ বতাহ কঁপাই তোলে। আনহাতে সমষ্টিটোত AIUDF দলৰ প্ৰাৰ্থীক যদি প্ৰাৰ্থিত্ব প্ৰদান নকৰে তেন্তে দলীয় কৰ্মীসকলে নিৰ্দলীয় প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ কথাও উল্লেখ কৰিলে। আজি আপোনালোকক আমাৰ যি অৱস্থা, সেই অৱস্থাটোৰ কথা আপোনালোকে বুজি পাইছে। কিন্তু কি কৰিম, নিজেই চেন্ট্ৰেল কমিটিৰ কাৰ্যকাৰী সভাপতি হোৱাৰ পাছতো আজি মূল্যহীন অৱস্থাত আজি আমি থাকিব লগা হৈছে। মই যদি নিজেই থাকিব লগা হৈছে তেতিয়াহলে আপোনালোকেতো ডিষ্ট্ৰিক্টৰ বা আপোনালোকে পঞ্চায়তৰ শাখাৰ বিভিন্ন কৰ্মী হৈ আপোনালোকৰ কি অৱস্থা হৈছে সেইটো কথা মই বুজি পাইছো। মই এইখিনিতে AIUDF দলৰ বদৰউদ আজমল ডাঙৰীয়াক এটা কথা সকীয়াই দিব খুজিছো যে এতিয়াও সময় আছে, সময় উকলি যোৱা নাই। দক্ষিণ সমষ্টিত যিহেতু আমাৰ বিধায়ক আছে, দুটাকে জিলা পৰিষদ আছে, এপি মেম্বাৰ আছে, ব্লক গঠন আমি কৰিছো, পঞ্চায়ত লেভেললৈকে আমি জিকিছো, আমি প্ৰতিটো আমাৰ সাংগঠনিক দিশৰ ক্ষেত্ৰতো আমি বিভিন্ন ধৰণে আমাৰ মজবুত আছে, প্ৰতিটো ক্ষেত্ৰত আমাৰ সাংগঠনিক দিশ প্ৰতিটো দক্ষিণৰ যিটো সংগঠন আপোনালোকে ভালকৈ জানে, আমিনুল ইছলাম আপুনি
সকলে জানে হুঁচৰি গৈ থাকক মই ভয় নাই কেতিয়া সভাপতি তুমি আপোনাক মানুহৰ লগত যি প্ৰতাৰণা কৰিলে এই প্ৰতাৰণাৰ আমি প্ৰথমতে মই সাংবাদিক বন্ধুসকলক মই একলিব্য চক্ৰৱৰ্তী আৰু লগতে আমাৰ কৰ্মীবৃন্দ সকলো ফালৰ পৰা এআইডিএফ দলৰ ফালৰ যিখিনি আমাৰ কৰ্মী আছিলে সেই কৰ্মীসকলৰ পৰা আপোনালোকক মই অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আপোনালোকৰ থ্ৰুদি আমাৰ এই কথাখিনি আমাৰ গোটেই অসম যদি প্ৰচাৰ হয় সেইকাৰণে মই আপোনালোকক পোনপ্ৰথমে আপোনালোকক মই ধন্যবাদ জনাইছোঁ আপোনালোকে অহাৰ কাৰণে আৰু এই কষ্টখিনি কৰাৰ কাৰণে মই আপোনালোকক ধন্যবাদ জনাইছোঁ যিয়ে নহওক আজি আপোনালোকে যোৱাকালি আপোনালোকক নিশ্চয় গম পাইছে যে আমাৰ দক্ষিণ সমষ্টি এআইডিএফ কবলত নাই এতিয়া এআইডিএফ দলটো মিত্ৰতাৰ যিটো মিত্ৰজোঁটৰ যিটো তেওঁলোকে আমাৰ দল এআইডিএফ দল আৰু কংগ্ৰেছ দলে যিটো এটা মিত্ৰতাৰ মিত্ৰজোঁটৰ যিটো কাৰ্য তেওঁলোকে এই কৰিছিলে তাত তেওঁলোকে আমাৰ এআইডিএফ দক্ষিণ সমষ্টিটো এৰি দিছে মানে কমপ্লিট বঙাইগাঁও জিলাখনেই এৰি দিছে কিন্তু মই এটা কথা আপোনালোকক কওঁ সেইদিনা মই গুৱাহাটীত গৈছিলোঁ যাওঁতে মই এটা এই কথাটো খুব ইম্পৰ্টেণ্ট কথা মই যেতিয়া গুৱাহাটীত গৈছিলোঁ তেতিয়া আমাৰ মোৰ প্ৰেচিডেণ্ট আমাৰ ইউথৰ প্ৰেচিডেণ্ট জহিৰুল ইছলাম ডাঙৰীয়াই কৈছিলে আমাক আমি বিভিন্ন আমাৰ দক্ষিণ সমষ্টিৰ মানুহ আছিলে তাৰে মাজতে আমাক কৈছিলে যে দক্ষিণ সমষ্টিটোৰ কাৰণে হুজুৰে পাঁচবাৰমান কংগ্ৰেছক হাত জোৰ কৰিছিলে এই কথাষাৰ কিন্তু আমাক কৈছিলে আমাৰ জহিৰুল ইছলাম ডাঙৰীয়াই তাত আমাৰ বিভিন্ন আমাৰ প্ৰত্যেকজন ব্যক্তিয়ে আছিলে আমি তাত গুৱাহাটীত লগ পাইছিলোঁ মই এটা কথাই বদৰউদ্দিন আজমল চাহাবক এটা কথাই ক'ব খোজোঁ যদি আপুনি পাঁচবাৰ হাত জোৰ কৰিছিলে যদি মিত্ৰতা শব্দটো হয় মিত্ৰ শব্দটোৰ অৰ্থ হ'ল বন্ধু আৰু বন্ধুত্বপূৰ্ণ সেইজন ব্যক্তিৰ ওচৰত কেতিয়াও হাত জোৰ কৰিব নালাগে হাত জোৰ তাক কৰিব লাগে যিজন মানুহ আপোনাতকৈ ওপৰত বা আপোনাতকৈ আপোনাক জ্ঞানী লোক তেওঁক আপুনি বা তেওঁ এটা ধৰ্মীয় বা কেনেকুৱা ধৰণৰ মানুহক আমি হাত জোৰ কৰি তেওঁক আমি সন্মান কৰোঁ বা মন্দিৰত বা এনেকুৱা ধৰণৰ আমি সন্মান কৰোঁ কিন্তু কংগ্ৰেছৰ ওচৰত আপুনি হাত জোৰ কৰা শব্দটো কোৱাৰ লগে লগে তেওঁ যেতিয়া জহিৰুল ইছলাম ডাঙৰীয়াই ক'লে তেতিয়া আমি নিজেই লজ্জিত হৈছোঁ কাৰণ আমি কংগ্ৰেছৰ পৰা আমি টিকট বিচাৰিছোঁ নেকি এআইডিএফ দলে কংগ্ৰেছৰ পৰা টিকট বিচৰা নাই যদি বদৰউদ্দিন আজমল চাহাবে কংগ্ৰেছৰ পৰা কিবা বুজাবুজি কৰি যে টিকটৰ কথা চিন্তা কৰিছে সেইটো আমি নাজানো তেওঁ হয়তো ভাবিব পাৰে যে কেইটামান মিনিষ্টাৰ পোৱাৰ আশাত কেইটামান চিট বাদ দি তেওঁ হয়তো দলৰ লগত চামিল হৈছে কিন্তু আটাইতকৈ ডাঙৰ কথা এটা সময়ত যি কংগ্ৰেছৰ পৰা প্ৰতাৰিত হৈ এআইডিএফ দলৰ এআইডিএফ দল খোলা ব্যক্তিজন যিটো দল খোলা ব্যক্তিজন বদৰউদ্দিন আজমল চাহাব কিন্তু আজিৰ ডেটত তেওঁ কংগ্ৰেছৰ ওচৰত হাত জোৰ কৰি যেতিয়া আমাৰ জহিৰুল ইছলাম ডাঙৰীয়া আমাক সকলোকে আমি বঙাইগাঁও জিলাৰ তিনিটা সমষ্টি আপোনালোকে ভাল কৰি জানে কিন্তু উত্তৰত আমাৰ ইউডিএফৰ এম এল এ নাই দক্ষিণত আমাৰ যিহেতু ইউডিএফৰ এম এল এ আছে কিন্তু আমাৰ ইয়াতে যিখিনি দালালিবিলাকে আমাৰ প্ৰতাৰণা কৰিছে আমিনুল ইছলাম আৰু নেতৃবৃন্দ যিবিলাক আমাক প্ৰতাৰণা কৰিছে ইউডিএফৰ টিকেট দিয়া নাই কিন্তু ইহঁতক মই বঙাইগাঁও ডিষ্ট্ৰিক্টক সোমাব নিদিম কেতিয়াও নিদিম কেতিয়াও নিদিম এইটো প্ৰস্তুতি যি ৰাখিলোঁ কিন্তু এটা কথা দুখৰ কথা হৈছে এতিয়া আমাৰ ইউডিএফৰ ৰানিং এম এল এ থকা সত্ত্বেও ইয়াতে এম এল এ দিয়া নাই আমি জানা সত্ত্বেও ছয় তাৰিখত আমাৰ দক্ষিণ সমষ্টি ইউডিএফৰ টিকেট দিয়া হৈছিল তেৰ নম্বৰ চিৰিয়েলত নাম আছিল কিন্তু আৰ্থিকত গম পালোঁ ৰাতি 10টাৰ পিছত যে ইউডিএফৰ টিকেটখন কাটা গৈছে আজমল হুজুৰ আপুনি হুঁচিয়াৰ থাকিব আপোনাক মই এই বঙাইগাঁও ডিষ্ট্ৰিক্টত সোমাব নিদিম মই চেলেঞ্জ থাকিলোঁ মই সোমাব নিদিম দুখ আৰু পৰিতাপৰ বিষয় আমাৰ কাৰণে আমি এইডিএফৰ সমষ্টি কমিটিৰ প্ৰেচিডেণ্ট মই জাহানুদ্দিন আহমেদ মই বিগত 16 বছৰৰ পৰা ফাউণ্ডাৰ হিচাপে ৱৰ্কাৰ হিচাপে মই কাম কৰি আছোঁ এতিয়া বৰ্তমান 2021ৰ ইলেকশ্যনৰ যি মিত্ৰজোঁট কৰাৰ কাৰণে আমাৰ দলে আগবাঢ়িছে নিশ্চয় ইয়াত মিছগাইড হৈছে আৰু এই মিছগাইড হোৱাৰ কাৰণে আজি আমাৰ দলৰ এনেকুৱা এটা অথৈব অৱস্থা হৈছে যে
অহা দিনত আমি এনে অকলে খেলিলে নিশ্চয় আমি 20-25টা সিট পালো হতেন, কিন্তু আমি এতিয়া দেখা পাই আছো যে আমার আমার দক্ষিণ অমুষ্টির নিচিনা মহাপ্রতাপী মিনিষ্টার চন্দন কুমার সরকারক আমি হেরুয়াই আমি এত বিধায়ক পাইছিলো। আর এতিয়াও আমার সংগঠন ইমান মজবুত আছে, বর্তমান আমার এমএলএ আছে, জেলা পরিষদ আছে, এপি মেম্বার আছে, প্রেসিডেন্ট আছে, কাউন্সিলর আছে, সদস্য নির্বাচিত সদস্য আছে, তার পিছতো আমার সমষ্টিগণ ইতিমধ্যে দেখা আমি জানি আছো যে আমার সমষ্টিগণ এড়িয়ে দিছে কংগ্রেসক, কিন্তু সমষ্টিগণ আজ এইমাত্র মই বর্ষ আমার সম্পর্ক কলিতার কারণে ইতিমধ্যে সমষ্টি অনুমোদন জানালে, কিন্তু আমার কারণে কেউ জানাবো আমার এই সমষ্টি যদি পরিবর্তন না করে আর আমার দলের কারণে যদি আমার ক্যান্ডিডেট নিদিয়ে তেনহলে মই ভাবিম যে নিশ্চয় যেন ভুবা উঠিছে যে কোটি টাকাত এই সমষ্টিটা বিক্রি হয়েছে, এইটা নিশ্চয় সত্য প্রমাণিত হব। আর ইয়াত আর একটা কথা সত্য প্রমাণিত হব, যদি আমার ইয়াত এসসি ক্যান্ডিডেট দেওয়া না হয় তেনতে অখিল গগৈ কোয়ান নিছিলে এই সমষ্টিটো আমার এউডিএফ দল যে সাম্প্রদায়িকর ফলে গুছি গেছে তা হেতু প্রমাণ হব, যার কারণে আমি অনুরোধ রাখিছো এতিয়াও বহুত সময় আছে, আজি নয় তারিখের পর 18 তারিখ আমার 19 তারিখ লাস্ট ডেট, এতিয়াও 10 দিনমান সময় আছে, আমার মহামান্য সভাপতির লগতে আমার এই যে দুজন মানে দালাল এই দুজন দালালের মুখত চামচা মারি আমার এই সমষ্টিগণ আমাক দিয়ার কারণে অনুরোধ জানালো, যাতে আমার সমষ্টিগণ দি ভাবমূর্তি নিকা ভাবমূর্তি অটুট রাখে আর সাম্প্রদায়িক মনোভাবটা মনোভাবের পর গুছাই দিয়ে এই অনুরোধ রাখাই মই হেক করলো। ধন্যবাদ।